Namaskar. Swagatam janaisu Enews Eniloi studio moi puja sri dibole loisu ei muhurtot eta guruttopurno khobor. Mukhyamantri Himanta Biswa Sarmar netrittot aji prothom khon cabinet onusthito hoy aru ei cabinetot 9 ta koi brihot siddhanto grohon kora hoise aru ei 9 ta siddhanto ki ki 9 ta siddhanto grohon kora hoise ami ei muhurtot janabo bisarisu. Prothom cabinetot 9 ta dangor siddhanto notun sarkaror. আৰু প্ৰতি বুধবাৰে দিনৰ 11 বজাত অনুষ্ঠিত হ'ব কেবিনেট এই মুহূৰ্তত ইনিউজানি দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছো লকডাউনৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত কালিলৈ 11 বজাত হ'ব আৰু কালিলৈ 11 বজাত লকডাউনৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব নতুন চৰকাৰে আৰু লকডাউন হলে আৰ্থিক সাহায্য দিব চৰকাৰে A Muhutare Gurutta Puno Cover to Jonaisu Eklak Sakori Protistruti Puronor Babe Ozonta Neugoro Dhoikotat Committee Goton Korahobo Hare Committee a Dakil Koribo Emahor Pitorot Kosora Our Microfinancer Rin Mafor Babio Osuk Singhalor Hobapotitot Committee Goton Hobo জনাইছো এই গুরুত্বপূর্ণ খবর কোভিড নিয়ন্ত্রণৰ বাবে প্ৰতিমন্ত্ৰীৰ দায়িত্বত থাকিব দুখন কৈ জিলা পুনৰ জনাইছো কোভিড নিয়ন্ত্রণৰ বাবে প্ৰতিমন্ত্ৰীৰ দায়িত্বত থাকিব দুখন কৈ জিলা আৰু আগন্তুক 3 দিনৰ ভিতৰত দাখিল কৰিব ৰিপৰ্ট মুখ্যমন্ত্ৰীৰ ওচৰত এই মুহূৰ্তত জনাইছো এই গুরুত্বপূর্ণ খবৰটো আজি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার প্রথমখন কেবিনেট অনুষ্ঠিত হয় আৰু এই কেবিনেটত বহু গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ কৰা হৈছে 9টা কই বৃহত সিদ্ধান্ত গ্রহণ কৰা হৈছে এই কেবিনেটত মাইক্রো ফাইনান্সৰ লোন মাফকে ধৰি লকডাউন সন্দৰ্ভত 9টা কই বৃহত ঘোষণা বৃহত সিদ্ধান্ত নতুন চৰকাৰৰ আমি পুনৰ জনাইছো কি কি সেই 9টা সিদ্ধান্ত গ্ৰহণ কৰিছে নতুন চৰকাৰে প্ৰতি বুধবাৰে দিনৰ 11 বজাত অনুষ্ঠিত হ'ব কেবিনেট আৰু লকডাউনৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত কালিলৈ 11 বজাত হ'ব লকডাউনৰ ক্ষেত্ৰত কি সিদ্ধান্ত গ্ৰহণ কৰিব সেয়া কালি 11 বজাত নিশ্চিত হ'ব লকডাউন হলে আৰ্থিক সাহায্য দিব চৰকাৰে 1 লাখ চাকৰি প্ৰতিশ্ৰুতি পূৰণৰ বাবে অজন্ত নেওগৰ অধ্যক্ষতাত কমিটি গঠন হ'ব আৰু এই কমিটিয়ে দাখিল কৰিব এমাহৰ ভিতৰত খসৰা মাইক্ৰো ফাইনান্সৰ ঋণ মাফৰ বাবেও অশোক সিংহালৰ সভাপতিত্বত কমিটি গঠন কৰা হ'ব কোভিড নিয়ন্ত্ৰণৰ বাবে প্ৰতি মন্ত্ৰীৰ দায়িত্বত থাকিব দুখন কৈ জিলা আৰু আগন্তুক 3 দিনৰ ভিতৰত দাখিল কৰিব ৰিপৰ্ট মুখ্যমন্ত্ৰীৰ ওচৰত এই 9টা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই 9টা বৃহত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আজিৰ মুখ্যমন্ত্ৰীৰ প্ৰথমখন কেবিনেটত জনাইছো এই মুহূৰ্তত সেই গুৰুত্বপূৰ্ণ খবৰটো হিমন্ত বিশ্ব শর্মাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ প্ৰথমখন কেবিনেট আজি অনুষ্ঠিত হয় আৰু এই কেবিনেটতে বহুতো গুরুত্বপূর্ণ সিদ্ধান্ত 9টা কই সিদ্ধান্ত গ্রহণ করা হৈছে বৃহত সিদ্ধান্ত মাইক্রো ফাইনান্সৰ লোন মাফকে ধৰি লকডাউন সন্দৰ্ভত 9টা কই বৃহত সিদ্ধান্ত ঘোষণা নতুন চৰকাৰৰ